জয়হিন আজি আমি ডিচকাছ কৰিম কাট অফ কিমান যাব কালি যিহেতু পৰীক্ষা হৈ গ'ল সকলোৰে মতে পৰীক্ষা বহুত সহজ হৈছে কিন্তু পৰীক্ষা সহজ হোৱাৰ এটা ড্ৰবেক আছে মানে কি হয় কাট অফ বেছি গুচি যায় কিন্তু কা সকলোৱে ভাবিছে মোৰ বঢ়িয়া হৈছে বঢ়িয়া হৈছে কিন্তু তাৰ মাজতে বহুতে কমন মিষ্টেক কৰি আহিছে মই ভুৱকেইজনক সুধিলোঁ যেতিয়া উত্তৰকেইটা কৈছে মই বোলে এইটো উত্তৰ কেলৈ কেলৈ কৰিলে এইটো নহয় নহয় তেতিয়াহে তেওঁলোকে জ্ঞান পাইছে বোলে ন এইটো ভুল হৈ গ'ল তেনেকুৱা কমন মিষ্টেক কৈছোঁ নহয় কমন মিষ্টেক বহুতৰে হৈ আহিছে গতিকে নাভাবিব যে কাট অফ একদম ওৱান ফৰ্টি প্লাছ গুচি যাব ওৱান ফৰ্টি ফাইভ প্লাছ গুচি যাব চাওক প্ৰত্যেক পৰীক্ষাতে ফিফটিন টু টুৱেণ্টি পাৰ্চেণ্ট প্ৰশ্ন কি হয় খুব টান হয় যিকোনো পৰীক্ষাই লওক মেট্ৰিকেই লওক হায়াৰ ছেকেণ্ডেৰী লওক যদি প্ৰশ্নখন সহজ আহে এইট্টি পাৰ্চেণ্ট গোটেই সহজ আহিব সকলোৱে কৰিব কিন্তু কেনাটো লাগে টুৱেণ্টি পাৰ্চেণ্টত সেই টুৱেণ্টি পাৰ্চেণ্টৰে কাহিনী আজি অকণ ডিছকাছ কৰি ল'ম চাই লওঁ কোনকেইটা প্ৰশ্নখনত টান আহিছিলে আৰু আপোনালোকে সেইকেইটা কৰিব পাৰিছেনে নাই যদি সেইকেইটা কৰিব পাৰিছে তেতিয়াহ'লে আপোনালোকে গম পাব আপোনালোক খেলখনত আছে মই কেইটামান প্ৰশ্ন আপোনালোকক কালি অহা প্ৰশ্ন কেইটামান আপোনাক দেখুৱাই দিম সেইকেইটা দেখিয়ে আপোনালোকে গম পাব যে খেলাখন আচ্ছা এইকেইটা প্ৰশ্নত আছে চাওক বহুত প্ৰশ্ন গম পোৱা নাই কিন্তু কেইটামান প্ৰশ্ন গম পাই মই চাই গম পাইছো খেলাখন এইকেইটা প্ৰশ্নতে হব চাওক এটাত আছে প্ৰেছ লোকেশ্যন আহিছে প্ৰেছ লোকেশ্যন জনাৰ কাৰণে জ্ঞান ভালকে থাকিব লাগিব প্ৰেচ লোকেশ্যনৰ কাৰণে জ্ঞান ভাল হব লাগিব আপোনাৰ যদি এইটো কৰিব পাৰিছে খুব ভাল কথা বহুতে এইটো প্ৰশ্নৰ উত্তৰ কৰিব পৰা নাই আৰু কৰিছে যদি ভুলকৈ কৰিছে ঠিক তেনেকৈ প্লেয়াৰ মেটচিং প্লেয়াৰ মেটচিং কৰা আহিছে প্লেয়াৰ মেটচিং কৰা আহিছে কোনজন প্লেয়াৰ কি খেলৰ লগত জড়িত সেইটো কৰা ইমান সহজ কথা নহয় ইন জেনেৰেলি মেটচিং প্ৰশ্নবোৰ টানেই হয় ঠিক তেনেকৈ ফ্লেগ যদি কৰিব পাৰিছে কংগ্ৰেচুলেশ্যন ৰঙা বেকগ্ৰাউণ্ডত হোৱাইট কালাৰৰ কিবা এটা আছিলে কি আছে বুলি কৈছে ষ্টাৰ্ণ নে কিবা এটা থকা বুলি কৈছে সেইখন কোন দেশৰ প্লেগ হয় সেইটো কাৰণে ভাল জ্ঞান থাকিব লাগে এইবোৰ প্ৰশ্নই ডিচাইড কৰিব আপুনি ৰেচত আছেনে নাই আৰু কাট অফ কিমান যাব ঠিক তেনেকৈ গ্ৰীণলেণ্ডৰ প্ৰশ্নটো আহিছে ৱেষ্টাৰ্ণ মোৰ ষ্টেটছ অতিকে সহজ প্ৰশ্ন কিন্তু তাতো কমন মিষ্টেক হৈছে যদি ভাৰতৰ মেপৰ বিষয়ে ভাল জ্ঞান নাই হয়তো এইটো ভুল হৈ গৈছে কিছুমানৰ ঠিক তেনেকৈ আমেৰিকান আইলেণ্ড এইটো প্ৰশ্নই ডিচাইড কৰিব এইটো প্ৰশ্নই ডিচাইড কৰিব আপোনাৰ মানে খেলখনত আপোনাৰ স্থানটো কি ঠিক তেনেকৈ চেন্নাই ফ্লাইটৰ প্ৰশ্ন আহিছে কমন মিষ্টেক হৈছে বহুতৰ ন মানে চাওক ইয়াৰ পৰা উৰিছে ইয়াৰ পৰা উৰিছে নৰ্থ ইষ্টলৈ উৰিছে আমাৰ অসমৰ ইয়াতে আছে এই ইয়াতে কোনটো দিশত আহিছে বহুতে সেইটো দিশো ভুল কৰিছে ঠিক তেনেকৈ লায়ন অফ মাইচৰ বেটেল অফ ৱাটাৰ ৱৰ্ল্ড ৱাৰৰ ওপৰত আহিছে এই প্ৰশ্নকেইটাইড কৰিব আপুনি কৰিব পাৰিছে শুদ্ধকে এইকেইটা আপোনাৰ কুল্লু দাসেৰ ওপৰত প্ৰশ্ন আহিছে এনেকুৱা কেইটামান প্ৰশ্ন আহিছে এইকেইটাই ডিচাইড কৰিব কিমান যাব কাট অফ আৰু কেনেকুৱা আপোনাৰ পজিশ্যনটো কি কোষ্টেল এৰিয়া যদি মোৰ ভিডিঅ' চাই থাকে তেন্তে হ'লে মোৰ ইণ্টাৰনেচনেল ৰিলেশ্যনৰ ওপৰত মই ভিডিঅ' বনাওঁতে কোষ্টেল এৰিয়াৰ ওপৰতো কথা কৈছোঁ আপোনালোকে হয়তো সেই প্ৰশ্নটো কৰিবলৈ পাৰিছে কোষ্টেল এৰিয়া জানিবৰ কাৰণে ৱৰ্ল্ড মেপখনৰ ওপৰত অকণমান জ্ঞান থাকিব লাগে যিসকলৰ জ্ঞান আছিলে সেইসকলে পাৰিছে আৰু যদি পাৰিছে কংগ্ৰেছুলেশ্যন ঠিক তেনেকৈ টু থাউজেণ্ড টুৱেণ্টি টু অলিম্পিক গেমছৰ মেডেলৰ ওপৰত যাৰ খেলাৰ ওপৰত তেওঁলোকে কৰিব পাৰিছে আৰু যদি মোৰ চেনেলৰ লগত কানেক্টেড আছে তেতিয়াও হয়তো কৰিব পাৰিছে নেক্সট চাওক মই অংকৰ কথা আপোনালোকক আগতেই কওঁ উত্তৰ চাই কৰিব উত্তৰ চাই এক্স ৱাই জেদ ধৰি কিনে বহুত অংক কৰি থাকোঁ হাহাকাৰ লাগি যায় মই বহুকেইজন লগত কথা পাতিছোঁ বি এছ চি ষ্টুডেণ্টেও ভুল কৰিছে এইটো মানে কৰিব নোৱাৰিলে শেষত গৈ কিনে মানে এনেকুৱা প্ৰশ্ন কিছুমানে ডিচাইড কৰিব আপোনাৰ ফিউচাৰটো কি হ'ব সমবাহু ত্ৰিভুজৰ ওপৰত যিটো আহিছিলে সেইটো অকণমান টিকি আহিছে বহুতে পাৰিছে বহুতে কৰিব পৰা নাই মানে মই সেই দেখুৱাব গৈছোঁ আপোনালোকে যদি এইকেইটা প্ৰশ্ন কৰিব পাৰিছে ভালকৈ আপোনাৰ কিন্তু চান্স আছে ঠিক তেনেকৈ চি আই পি এফ বেডমিণ্টন প্লেয়াৰ টু হাণ্ড্ৰেড এইবিলাক এইবিলাক সহজ প্ৰশ্ন হয় আৰু বেছিভাগ প্ৰশ্ন সহজ কেইটামান প্ৰশ্ন যদি কৰি সকলোৱে কৰিব পৰা নাই তেতিয়াহ'লে আপুনিও পৰা নাই তেতিয়াহ'লে আপোনাৰ চান্সেই খুব বেছিকৈ আছে কিন্তু যদি মানে ওৱান পাৰ্চেণ্ট টু পাৰ্চেণ্ট কৰিব পাৰিছে তেতিয়াহ'লে দিগদাৰ কথাটো আৰু কৈছোঁ নহয় টান প্ৰশ্নকেইটা বেছিভাগেই কৰিব নোৱাৰে আৰু ইয়াৰ মিনিংটো এইটো যে সহজ প্ৰশ্ন বুলি ক'লে কোনো কাম নহয় সহজ প্ৰশ্ন হ'লে আপুনি ডেৰশৰ ভিতৰত এশ আঠচল্লিশ পাব লাগিছিলে এশ ঊনপঞ্চাছ পাব লাগিছে বেলেগক পিছুৱাই দিব যদি পাৰিছে তেতিয়া সহজ বুলি ক'ব নহ'লে প্ৰশ্ন সহজ হ'লে কিন্তু কোনো ফাইদা নহয় সহজ হ'লে কি হয় চৰকাৰৰ ফাইদা হয় যেতিয়া প্ৰশ্নখন যেতিয়া সহজ হ'ব কোনেও একো আন্দোলন নকৰে একো টেনশ্যন নকৰে মানে খং নকৰে হেৰিৰ ওপৰত ডিপাৰ্টমেণ্টৰ ওপৰত বঢ়িয়া প্ৰশ্ন কাটিছে একো টেনশ্যন নাই নম্বৰ পালেও একদম বস্তা ভৰাই ভৰাই নম্বৰ পাব এশ বিশ এশ পঁচিছ এশ আঠাইছ মানে সেনেকুৱা কিন্তু কাট অফ কিমান কৈ থাকিব এশ পঁয়ত্ৰিছ থাকিব তেনেকুৱা হ'ব কিন্তু মোৰ হিচাপত এই পৰীক্ষাত এশ পঁয়ত্ৰিছো কাট অফ নাযায় এশ বিছৰ পৰা এশ ত্ৰিছৰ ভিতৰত কাট অফ থাকিবগৈ কাৰণ কমন মিষ্টেক বহুতৰ হৈছে বহুকেইটা প্ৰশ্ন বহুত ডাঙৰ ডাঙৰ ফননেশাই কৰিব পৰা নাই গতিকে ইমান টেনশ্যন আপোনালোকে ল'ব নালাগে ব্ৰাড ৰিলেশ্যনৰ ওপৰত প্ৰশ্ন আহিছিলে চিম্পল ইণ্টাৰেষ্টৰ ওপৰত অকণমান ট্ৰিকি প্ৰশ্ন অহা বুলি মই শুনিছোঁ ঠিক তেনেকৈ বাকী প্ৰশ্নবোৰ যি যিবোৰ আছে সেইবোৰ অকণ ডিছকাছ কৰি লওঁ টপিক অফ কেঞ্চাৰ টপিক অফ কেপ্ৰিকন আৰু ইকুৱেটৰ কোনখন দেশৰ ওপৰেৰে যায় সেইটো প্ৰশ্ন হয়তো আপোনালোকে কৰিব পাৰিছে সহজ প্ৰশ্ন হয় ঠিক তেনেকৈ এণ্ডিছ মাউণ্টেইনৰ ওপৰত ইতিমধ্যে মই কৈছিলোঁ সেইটো প্ৰশ্ন সহজেই হয় এফালৰ পৰা কিন্তু বহুতো ভুলু হৈছে বেটল অফ ৱাটাৰ লু সেইটো আহিছিলে তাৰপিছত গ্ৰেণ্ড মাদাৰ অফ শংকৰদেৱ এইটো একেবাৰে সহজ প্ৰশ্ন হয় হাতৰ লগত পানী খোৱা ঠিক তেনে কমাৰ্চিয়েল ভেহিকেল কোম্পানী নিশ্চয় পাৰিছে কৰিবলৈ ইয়াতেও ভুল হৈছে বহুতৰ ঠিক তেনেকে এইটো চাওক ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী অসমৰ কথা জানিবই লাগে এইটো একদম খাটাং কথা গতিকে নিশ্চয় পাৰিছে তাৰপিছত কোনখন বেদ সকলোতকৈ পুৰণি হয় তাৰপিছত সুধিছে ৰুইনছ অফ এংকৰৱাট এংকৰৱাট প্ৰশ্নটো ইন জেনেৰেলি ইণ্টাৰেষ্টিং প্ৰশ্ন আৰু জানিব লাগে মোৰ ভিডিঅ' মোৰ লগত যদি কানেক্টেড আছে নিশ্চয় গম পাইছে এংকৰৱাট মানে একদম ফেমাচ প্লেচ হিন্দু ৰিলিজিনৰ কাৰণে মেইনলি হিন্দু আৰু বুদ্ধিষ্টৰ কাৰণে বাৰ শতিকাতে কম্বোডিয়াত বনোৱা হিন্দু মন্দিৰ একদম বিখ্যাত মন্দিৰ মোদী ডাঙৰীয়াও গৈছিলে তাতে এইবোৰ যদি আপোনালোকে নিউজ পেপাৰত পঢ়ি থাকে নহয় এইবোৰ প্ৰশ্ন একদম সহজ হৈ যায় তাৰপিছত চাওক ইণ্ডিয়াছ ভেলী চিভিলাইজেচনৰ ওপৰত প্ৰশ্ন আহিছিলে একদম সহজ হয় তাৰপিছত আহিছিলে ভেৰিং ষ্টেটৰ ওপৰত সহজ প্ৰশ্ন এফালৰ পৰা কিন্তু এইবোৰ প্ৰশ্নই ডিচাইড কৰিব এইবোৰ প্ৰশ্নই ডিচাইড কৰিব কাট অফ কিমান যাবগৈ তাৰপিছত এইটো চেন্নাই আৰু হেৰি ফ্লাইটৰ কথা কৈছিলোঁ ইতিমধ্যে মই তাৰপিছত এইটোতো গোটেই সহজ হয় চল্ট ৱাটাৰ চ'ৰ্চৰ ওপৰত প্ৰশ্ন আহিছে তাৰপিছত নুমলীগড় ৰিফাইনাৰী একদম সহজ প্ৰশ্ন তাতেও বহুতৰ ভুল হৈছে তাৰপিছত প্ৰেছিডেণ্ট অফ ইউ এছ এ একদম ইণ্টাৰেষ্টিং প্ৰশ্ন যিসকলে নিউজ পেপাৰ পঢ়ে তেওঁলোকৰ কাৰণে একো টেনচন নাই বা নে বা নেটতো যিসকলে নিউজ চাই তেওঁলোকৰ কাৰণেও একেবাৰে সহজ হয় ইলেকশ্যন চলি আছে নৱেম্বৰত ইলেকশ্যন হ'ব ডনাল্ড ট্ৰাম্প আৰু কমলা হেৰিছৰ মাজত চাওক জ' ব্ৰিডেনে এইবাৰ কেণ্ডিডেট ছাৰক লোৱা নাই জো বৃডেনে ব্ৰিটেইনৰ ঠাইত কাক থিয় কৰাইছে কমলা হেৰিচক কৰিছে মানে এইবোৰ যদি আপোনালোকে অকণমান চাই থাকে বা মোৰ চেনেলটোৰ লগত যদি কানেক্ট আছে মই ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ ওপৰত ভিডিঅ' বনাওঁ মাজে মাজে একেবাৰে সহজ প্ৰশ্ন হয় এইবোৰ তাৰপিছত ভৈৰৱকুণ্ড ট্ৰাই জাংচন এইটো একদম সহজ হয় এফালৰ পৰা তাৰপিছত জালিয়ানালাবাগৰ হত্যাকাণ্ডৰ বিষয়ে আমি জানো গতিকে ক'ত আছে স্থিত সেইটোও জানিব লাগে পঞ্জাৱত হয় ৰঞ্জু হাজৰিকাৰ ৰিয়েল নেম সুধিছে সহজ হয় ঠিক তেনেকৈ বেৰিয়াৰ ৰিফ গ্ৰেট বেৰিয়াৰ ৰিফ এইবোৰ প্ৰশ্নই অকণমান দিগদাৰ নিশ্চয় কৰিছে কৰাল ৰিফ অফ অষ্ট্ৰেলিয়া বহুত কৰাল ৰিফ আছে একদম গ্ৰেট বেৰিয়াৰ ৰিফ বুলি কোৱা হয় একদম মানে জানিবলগীয়া কথা কৰাল ৰিফ পোৱাই নাযায় এইটো খুব ভাল ৰিফ হয় ৰিফ কিহক কোৱা হয় ফাগৰ তলিৰ ওপৰত যদি অকণমান ওলাই থাকে মাটি সেইখিনিকে ৰিফ বুলি কোৱা হয় তাৰপিছত গ্ৰীণলেণ্ডৰ ওপৰত প্ৰশ্ন আহিছিলে এইটো প্ৰশ্ন একদম ডিচাইড কৰিব তাৰ ওপৰত কি আহিছে আৰু নেশ্যনেল ৱাৰ মেম'ৰিয়েল

বিৰান্নব্বৈ দিনৰ পিছত কি হ'ব ছানডে' এসপ্তাহ পিছতো আকৌ চানডে এনেকৈ সাত গুণ সাত তেৰং একানব্বৈ হৈ যায় তেৰ সপ্তাহ পিছত আকৌ এই ছানডে' পৰিব একানব্বৈ দিনৰ দিনা বিৰান্নব্বৈ দিনৰ দিনা কি পৰিব মানডে' পৰিব বিৰান্নব্বৈ দিনৰ পিছত কি পৰিব টিউজডে' পৰিব এনে এইটোৱে হয়তো প্ৰশ্ন হয় যদি প্ৰশ্নটো বেলেগ আছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাই দিব গতিকে এনেকুৱাকে এফালৰ পৰা প্ৰশ্নখন গোটেই সহজ এক নজৰৰ পৰা কিন্তু এক নজৰৰ পৰা সহজ হ'লেও কি হয় কেইটামান প্ৰশ্ন ডিচাইড কৰিব আপোনালোকৰ কি হ'ব কাৰণ বেছিভাগেই কৰিছে আৰু কিন্তু যদি ভাল জনা মানুহ যদি কমন মিষ্টেক হৈ গৈছে আপোনাৰ চাঞ্চটো আকৌ বাঢ়ি যাব মোৰ হিচাপত এশ বিছৰ পৰা এশ ত্ৰিছৰ ভিতৰত কাট অফ থাকিব লাগে ইমান ইমানো নহয় যে একেবাৰে এশ চল্লিছ যাব কাট অফ তেনেকুৱাও নহয় গতিকে যদি আকৌ নেক্সট আৰু একজাম আহি আছে তাৰ কাৰণে খুব ভালকৈ পঢ়ক মোৰ মোৰ চেনেল অলপ কানেক্টেড থাকিব আৰু ইংলিছখিনি ভালকৈ পঢ়িব ইংলিছ জানো গ্ৰেজুৱেট লেভেলত খুব বেছিকৈ আহিব ঠিক তেনেকৈ আৰু নাভাবিব যে এইবাৰ সহজ আহিলে বুলি প্ৰত্যেকবাৰে সহজ আহিব টানো আহিব পাৰে প্ৰশ্ন গতিকে তাৰ কাৰণে প্ৰিপেয়াৰ হ'ব খুব ভালকৈ পঢ়ক বাই বাই